누르 느낌. 부샷 소리 있어요, 부샷. 지전이, 지전이. 완전히. তনা তাৰ মানে মই বেংকৰ পৰা পইচা লৈ যাই কিতাপৰ কিতাপ দোকান কিতাপ কিনি আছোঁ। কিনি মই ডিৰেক্টৰ থ'লোঁ, থৈ মই আনিব পইচা দিয়া নহয় বেংকলৈ যাওঁ। এনে ক'ৰ পৰা পইচা আনিছিল? বেংকৰ পৰা আনিছিল। কিমান দোকান আপুনি অকলে আছিল নেকি? মই অকলে আছোঁ, দোকানী দুটা আছে। দোকানী কোন কোন দোকানৰ পৰা লৈছিল? কোন কিতাপৰ দোকানত? ইয়াতে থানা চকতে সেই ঠাই সেইখন নহয় থানাৰ পৰা যায় কিতাপৰ দোকানটো। আপুনি কি কৰে এনে? মই ভেটেনেৰি চাকৰি কৰি চাকৰি যাব চাকৰি কিমান টকা আছিল? বেংকৰ পৰা উলিয়াই নিছিল। ঘটনাটো তাৰমানে মই বেংকৰ পৰা পইচা লৈ যাই কিতাপৰ কিতাপ দোকানত কিতাপ কিনি আছোঁ। কিনি মই ডিৰেক্টৰ থ'লোঁ, থৈ মই আনিব পইচা দিয়া নহয় বেংকলৈ যাওঁ। এনে ক'ৰ পৰা পইচা আনিছিল? বেংকৰ পৰা আনিছিল। কিমান দোকান চলি আছে? আপুনি অকলে আছিল নেকি? মই অকলে আছোঁ, দোকানী দুটা আছে। দোকানী কোন কোন দোকানৰ পৰা লৈছিল? কোন কিতাপৰ দোকানত? ইয়াতে থানা চকতে সেই ঠাই সেইখন নহয় থানাৰ পৰা যায় কিতাপৰ দোকানটো। আপুনি কি কৰে এনে? মই ভেটেনেৰি চাকৰি কৰি চাকৰি যাব চাকৰি কিমান টকা আছিল? বেংকৰ পৰা উলিয়াই নিছিল। ঘটনাটো তাৰমানে মই বেংকৰ পৰা পইচা লৈ যাই কিতাপৰ কিতাপ দোকান কিতাপ কিনি আছোঁ। কিনি মই ডিৰেক্টৰ থ'লোঁ, থৈ মই আনিব পইচা দিয়া নহয় বেংকলৈ যাওঁ। এনে ক'ৰ পৰা পইচা আনিছিল? বেংকৰ পৰা আনিছিল। কিমান দোকান চলি আছে? আপুনি অকলে আছিল নেকি? মই অকলে আছোঁ, দোকানী দুটা আছে। দোকানী কোন কোন দোকানৰ পৰা লৈছিল? কোনটো কিতাপৰ দোকানত? ইয়াতে থানা চকতে সেই ঠাই সেইখন নহয় থানাৰ পৰা যায় কিতাপৰ দোকানটো। আপুনি কি কৰে এনে? মই ভেটেনেৰি চাকৰি কৰি চাকৰি যাব চাকৰি কিমান টকা আছিল? বেংকৰ পৰা উলিয়াই নিছিল। উলিয়াই নিছিল।